নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে 10 ব্লগ। আজি অসমবাসীৰ বাবে এটা সুখবৰ। অসমৰ মিষ্টাৰ দেৱজিত শইকীয়া BCCI জইন ছেক্ৰেটাৰী হিচাপে জয়লাভ কৰিছে। অসমবাসীৰ বাবে এইটো নিশ্চয় ভাল খবৰ। এটি অনাগত দিনত আমি ভাৰতীয় দলত অসমৰ ক্ৰিকেটাৰ দেখা পোৱাৰ সম্ভাৱনা আছে আৰু তেওঁলৈ আমাৰ ফালৰ পৰা 10 ব্লগৰ তৰফৰ পৰা অনেক শুভেচ্ছা থাকিল। মোর আর দু পাখি মোর মনর বতর।